গুটে গিটা কল খাব লাগি গৈছে আৰু ইয়াত আহি লগ পাই গলো সুরজ মনি আৰু এফালে আহি গল দেৱব্ৰত এফালে পল্লব এফালে গুপ্তা কেনে লাগিছে আজি আমাৰ লগত আহি কেনে লাগিছে ঐ গুপ্তা ঐ আমাৰ লগত আহি কেনে লাগিছে মজা মজা আৰু এফালে আহিলে দীপক আজি কেনেকুৱা ফিলিং কেনেকুৱা মজা ন তো ভিডিঅ' দেখাই থাকিম বলক ষ্টাৰ্ট কৰো এইটো হৈ গ'ল দুলিয়াজান ক্লাব আজি একদম বাগানৰ ৰাস্তাৰ মাজে মাজে গৈ আছো এফালে শ্বৰ্টকাট হয় বুলি কয় সেইকাৰণে গৈ আছো বৰ্তমান মই বন পাই গলোহি আমি আৰু আছে আগত যাব লাগিব লৈ লৈছো চাকি ধূপ ইয়াতে আৰু পাই গলোহি আমি টিলিঙা মন্দিৰ এইফালে চাইকেল পাৰ্কিং কৰি দিলো আৰু এতিয়া গৈ আছো ভিতৰত যাব লাগিব আৰু কিবা এটা খাব লাগিব ৰাতিপুৱা যিহেতু চাহ খাই আহিছো তো গোটেইকেইটাই কল খাব লাগি গৈছে আৰু ইয়াত আহি লগ পাই গলো সুরজ মনি আৰু এইফালে তোমাৰ নামটো কি আছিলে পাহৰি আহিলো আকৌ নৱনীতা বৰ্তমান মন্দিৰৰ পৰা ওলাই আহিলো আৰু এতিয়া চাইকেল আনোগে আৰু তাৰপিছত অলপ কিবা এটা খাব লাগিব খাই লওঁগে আৰু এইকেইটাই আগতে আহি চাইকেল লাগে ললিয়া আজৰি হয়নে কত খামগে কত খামগে এইফালে খাবলৈ লৈছে চানা আহোঁতে প্ৰায় 7 কিলোমিটাৰমান নন ষ্টপ ওলাইছোঁ তো ৰুমৰ পৰা ডাইৰেক্ট ইয়াত আহিছোঁ 7 কিলোমিটাৰমান হয় আমাৰ ৰুমৰ পৰা জয়নগৰৰ পৰা
ডাইৰেক্ট ক'তো ৰোৱাও নাই আৰু এতিয়া যাওঁতে খাবলৈ ৰ'ব লাগিব আৰু কুকুৰৰ ৰ'ম আৰু দেখাই থাকিম। এইটো চাইডে অলিনা লিমিটেড আৰু এইটো চাইডে হ'ল BCPL আৰু মাজতে এইডাল পাইপ, এইডাল ডাঙৰ পাইপ আৰু পাইপডালে অল ইণ্ডিয়াৰ পৰা BCPLলৈ তেল বা গেছ কিবা পঠাইছে। আৰু বৰ্তমান গৈ আছোঁ গোটেইকেইটা চাইকেল লৈ আৰু আহি আছে আৰু সোনকালে ৰুম পামগৈ চাগে। বৰ্তমান খাবলৈ আছে আৰু বিশেষটো নাই প্লেন আৰু ৰখি মেলি যদি ক'ৰবাত দেৰি হয় তেতিয়া বেলেগ কথা আৰু অলপ এডাল পাইপ চাওক মই ইমান ডাঙৰ পাইপ চেকেণ্ডেৰী খাবৰ বাবে আমি সোমাই দিলোঁ জ্যোতি জুহাল আৰু ইয়াত ইমান ধুনীয়া কটেজবিলাক আছে আৰু সেইকেইটা ভিতৰত সিহঁতকেইটা ভিতৰত গৈছে নেকি এফালে অৰ্ডাৰ দিলোঁ টোপোলা ভাত আহি গ'ল আৰু এফালে কি কি চিকেন এইটো ফ্ৰাই চিকেন নে মটকা চিকেন গোটেইকেইটাই ভালকে এডভাইচ দিলে তাৰপিছত এইকেইটা উঠিব পৰা নাই কেনেকুৱা তামাম দিছে এইকেইটা তামাম দিলে দীপকে আজি কম খাইছে ক্লাছ কৰি খালে এইটো কম খালে আজি আৰু দেৱ এডভাইচ দিছে আৰু এইফালে থাল চাওক না কিমান থাল হৈ গ'ল আমাৰ টোপোলা ভাত খাইছে তাৰ পইচা আকৌ এক্সট্ৰা ভেজ থালি আনিছে বৰ্তমান আমি খানা খাই ওলাই দিলোঁ জ্যোতি জুহালৰ পৰা জ্যোতি জুহালত খাইছিলোঁ খানা মজা দিছে তাৰপিছত এতিয়া ৰুম গৈ আছোঁ বলক ফাইনেলি আমি ৰুম পালোহি আৰু আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনত বজাবলৈ পাহৰিব। দেন আজিলৈ বাই বাই আৰু ভিডিঅ' আহি থাকিব।